বিচাইছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। সোমবাৰে নিশা পৰ্যন্ত এপিচিচিৰ নেতৃত্বৰে হোৱা আলোচনাটো চূড়ান্ত নহল। কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী এপিচিচিয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকী প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটি। লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশত বলৱৎ সংশোধনী নাগৰিকত্ব আইন। প্ৰতিবাদৰ মাজতে তিনিখন দেশৰ অমুছলমান শৰণাৰ্থীক দিব ভাৰতীয় নাগৰিকত্ব। অনলাইন আবেদনৰ পৰ্টেল মুকলি। আজিৰে পৰা কা বিৰোধী আন্দোলনৰ হুংকাৰ দল সংগঠনৰ। তিনিখন দেশৰ শৰণাৰ্থীয়ে ভাৰতত লাভ কৰিব নাগৰিকত্ব। ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা লোকসকলে লাভ কৰিব নাগৰিকত্ব। বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নীতি। হিন্দু, শিখ, জৈন, পাৰ্চী, বৌদ্ধ, খ্ৰীষ্টান লোকে লাভ কৰিব নাগৰিকত্ব। নাগৰিকত্বৰ বাবে বিশেষ পৰ্টেলযোগে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে সুকীয়াকৈ ব্যৱস্থা কৰা হ'ব। এটা পৰ্টেলৰ অনলাইনযোগে জনাব পাৰিব নাগৰিকত্বৰ আবেদন। 2014 চনৰ 31 ডিচেম্বৰৰ পাছত অহা লোকে নাপাব এই সুবিধা। কাৰ বিৰুদ্ধে একাংশ দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। নাগৰিকত্বৰ বাবে অনলাইনতে আবেদন কৰিব পাৰিব। আবেদন কৰা নীতি নিয়ম জাৰি কৰিলে গৃহ মন্ত্ৰণালয়ে। ইয়াৰ জৰিয়তে ভাৰতত বসবাস কৰি থকা কেইবা লাখ অমুছলমান শৰণাৰ্থীয়ে লাভ কৰিব নাগৰিকত্ব। কাৰ বিধি বলৱৎ হোৱাৰ পিছতে তৎপৰ হৈছে আছুৰ নেতৃত্ব। ৰাজ্যজুৰি কাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিব আছুৱে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে প্ৰতিবাদ। কোনো কাৰণতে কা মানি লোৱা নহ'ব বুলি মন্তব্য আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। কা বলৱৎ হোৱাৰ পিছতে তীব্ৰ আন্দোলনৰ হুংকাৰ বিধায়ক অখিল গগৈ। সকলো অসমবাসী ৰাইজক কাৰ বিৰুদ্ধে ওলাই আহিবলৈ আহ্বান বিধায়কজনৰ। লোকসভা নিৰ্বাচনত পশ্চিমবংগ আৰু ত্ৰিপুৰাৰ ভোট বিজেপিত দিবৰ বাবে চৰকাৰে কা বলৱৎ কৰিছে বুলিও মন্তব্য। সোমবাৰে প্ৰতিখন জিলাৰ এছপিৰে বৈঠকত মিলিত হয় ডিজিপি। ভিডিঅ' কনফাৰেন্সযোগে ডিজিপিৰ বিশেষ নিৰ্দেশনা। প্ৰতিখন জিলাৰ আৰক্ষীক বিশেষ সতৰ্কবাণী। কাৰ বিধি বলৱৎ হোৱাৰ পাছত ঠায়ে ঠায়ে প্ৰতিবাদ হোৱাৰ আশংকাত ডিজিপিৰ এই বিশেষ নিৰ্দেশনা। ডিব্ৰুগড়ত কাৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদ। ৰাজপথলৈ ওলাই আহি আছুৱে দাহ কৰিলে কাৰ প্ৰতিলিপি। প্ৰতিবাদৰ সময়ছোৱাত আৰক্ষী আৰু আছু নেতৃত্বৰ হতাহতি। ইয়াকে লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ডিব্ৰুগড়ত। তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্তত আছুৰ তীব্ৰ প্ৰতিবাদ। ৰাজপথত নাগৰিকত্ব সংশোধনী আইন প্ৰতিলিপি দাহ কৰা আৰু জিলাখনত গান্ধীবাৰীত আছু আৰু এ জে ৱাই চি পিয়ে ৰাজপথত টায়াৰ জ্বলাই সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। কাহ বলৱৎ হোৱাৰ লগে লগেই বৰপেটাতো আছুৰ উত্তাল প্ৰতিবাদ। বৰপেটা চহৰৰ মাজমজিয়াত কাৰ প্ৰতিলিপি দাহ কৰে আছুৱে। কোনো কাৰণতে কাহ মানি লোৱা নহ'ব বুলি হুংকাৰ। ইতিমধ্যে বজালিত প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। বিজনীতো কাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ আছুৰ। ৰাজপথত কাৰ প্ৰতিলিপি দাহ কৰি আছুৰ প্ৰতিবাদ। কেন্দ্ৰীয় চৰকাৰে কাহ বলৱতৰ বাবে অধিসূচনা জাৰি কৰাৰ পিছতে আছু সদস্যসকলে সাব্যস্ত কৰে প্ৰতিবাদ। তিনিচুকীয়াত আছুৰ কাহ প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ সাব্যস্ত। তিনিচুকীয়া আছুৱে ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিলিপি দাহ কৰে। বিভিন্ন শ্লোগানেৰে উত্তাল পৰিৱেশৰ সৃষ্টি কৰে আছুৰ সদস্যসকলে। কাহ বলৱতৰ পাছতে গুৱাহাটীৰ আৰক্ষী আয়ুক্তই 16টাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী। কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰ্তাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰিছে এই জাননীখনত। বহাগৰ পূৰ্বে অসমত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। 16 মাৰ্চৰ বিয়লি নহ'লে 17 মাৰ্চত নিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা। অসমত এটা পৰ্যায়ত লোকসভা নিৰ্বাচনৰ পূৰ্ণ সম্ভাৱনা। 8 নতুবা 9 এপ্ৰিলত অসমত লোকসভা নিৰ্বাচনৰ সম্ভাৱনা। অৱশেষত বৰপেটা আৰু ধুবুৰী সমষ্টিৰ অগপৰ প্ৰাৰ্থী ঘোষণা। বৰপেটা সমষ্টিত ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব। ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলাম। সংবাদমেলত অগপৰ নেতৃত্বই ঘোষণা কৰিলে প্ৰাৰ্থী। লোকসভা নিৰ্বাচনৰ পূৰ্বে উন্নয়নৰ চমক প্ৰধানমন্ত্ৰীৰ প্ৰধানমন্ত্ৰী উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব 112টা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পৰ। অভিলাষী ঘাইপথ প্ৰকল্পত ব্যয় কৰিব 1,00,000 কোটি টকা। দ্বিতীয় প্ৰাৰ্থী তালিকাক লৈ বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠক। বৈঠকত অংশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, জে পি নাড্ডা, গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে সকলো জ্যেষ্ঠ নেতা উপস্থিত বৈঠকত। সোমবাৰে নিশাৰ চূড়ান্ত কেইবাখনো ৰাজ্যৰ প্ৰাৰ্থী তালিকা। গুৱাহাটী মহানগৰীৰ পৰা নিখোজ এগৰাকী ডি জে। 3 মাহৰ পৰা সন্ধান নাই ডি জে দিয়নী ওৰফে দামিনী ভয়ংকৰ। 2023 বৰ্ষৰ 13 ডিচেম্বৰত ডি জে গৰাকীৰ মোবাইল ফোন বন্ধ হৈ আছে। ডি জে গৰাকীৰ সকলো সামাজিক মাধ্যমৰ পৰাও আঁতৰত আছে। গোলাঘাটত সংঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ড। কনিষ্ঠ পুত্ৰই দাৰি ঘপিয়াই হত্যা কৰিলে পিতৃক।
পিতৃ বুবুল বৰাক হত্যা কৰি পুতি থৈ বিছনাৰ তলত আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পুত্ৰ পিংকু বৰাক গোলাঘাটৰ জ্যোতিনগৰত সংঘটিত হৈছে এই ঘটনা সোমবাৰে অগ্ৰদূত ভৱনত উন্মোচন কৰা হয় মোহিনী মোহন গোহাঁই বৰুৱাৰ এখন গ্ৰন্থ বিভিন্ন মানুহ বিভিন্ন ব্যক্তি ধৰ্ম কৰ্ম আৰু বিভিন্ন সমাজ নামৰ গ্ৰন্থখন মুকলি কৰে গ্ৰন্থখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে বিশিষ্ট সাহিত্যিক কনক সেন ডেকাই দক্ষিণ কামৰূপৰ সোণতলীত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সোণতলী উত্তৰ মাহতলী গাঁৱত সংঘটিত হয় অগ্নিকাণ্ড জৈনুদ্দিন নামৰ এজন লোকৰ ঘৰত সম্পূৰ্ণৰূপে ভস্মভূত এই অগ্নিকাণ্ড পিছত স্থানীয় ৰাজ্যৰ প্ৰচেষ্টাত জুই নুমুৱাবলৈ সক্ষম হয় কংগ্ৰেছ দলত মানুহ নাই বাবে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিবলৈ ভয় খাইছে কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কট কৰিছে কংগ্ৰেছৰ নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব বুলি কটাক্ষ ভৱেশ কলিতাৰ দিল্লীলৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে সাক্ষাৎ কৰিবৰ বাবে দিল্লীলৈ ৰাওনা হয় লুৰিণজ্যোতি গগৈ চি ই চিৰ বৈঠকৰ পূৰ্বে সাক্ষাৎ কৰিব কংগ্ৰেছৰ সভাপতিজনক তেজপুৰত এছ এছ বি জোৱানৰ আত্মহত্যা এছ এছ বি দেৱেন্দ্ৰনগৰত দেওবাৰে সন্ধিয়া সংঘটিত হয় এই ঘটনা ৰাজস্থানৰ ঝুনঝুনুৰ কপিল দাৰা নামৰ জোৱানজনে সেনা চাউনীক চিপ লৈ আত্মহত্যা কৰে বাৰ মাৰ্চত শিৱসাগৰৰ ডিমৌ ৰাইচাত বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী উদ্বোধন কৰিব ডিমৌ গ্ৰাম্য ক্ৰীড়াংগন খেলপথাৰ লগতে মুখ্যমন্ত্ৰীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ আধাৰশিলা ডিমৌ অঞ্চলটোত প্ৰায় 600 কোটি টকাৰ কেইবাটাও আঁচনি আৰু প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ আগমনৰ পূৰ্বে ডিমৌত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে ডিমৌ বিজেপিৰ কৰ্মকৰ্তাসকলে ডিমৌত জনসভাত অংশগ্ৰহণ কৰাৰ পিছতে জয়সাগৰ আৰু নাজিৰাৰ লিগিৰি পুখুৰীলৈ যাব মুখ্যমন্ত্ৰীগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ পূৰ্বে নগাঁও লোকসভাৰ অন্তৰ্গত চামগুৰি ৰূপহী বটদ্ৰৱাত গৌৰৱ গগৈয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈক সংগ দিলে বিধায়ক ৰকিবুল শিৱামণি বৰা আৰু নুৰুল হুদাই নগাঁও লোকসভাক লৈ প্ৰদ্যুৎ আৰু গৌৰৱৰ মাজত প্ৰাৰ্থিত্ব কেন্দ্ৰে সংঘাত চলি থকাৰ মাজতে গৌৰৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিত নিৰ্বাচনত নমাৰ সিদ্ধান্ত চূড়ান্ত কৰিলে হাগ্ৰামা মহিলাৰীয়ে ওদালগুৰিত বি পি এফৰ বিশাল গণসমাৱেশত হাগ্ৰামাই ৰাজহুৱা কৰে এই সিদ্ধান্ত আনহাতে কাৰো সৈতে বি পি এফৰ মিত্ৰতা নহয় বুলি স্পষ্ট ঘোষণা বি পি এফ নেতাগৰাকীৰ নিৰ্বাচনী অধিসূচনা জাৰি কৰাৰ দুদিন পিছতে বি পি এফে দুই সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰিব দুয়োটা লোকসভা সমষ্টিতে বি পি এফ জয়ী হোৱাৰ দাবী হাগ্ৰামা মহিলাৰীৰ প্ৰমোদ বড়োৰ হাতৰ পৰা বি টি চি ৰক্ষা কৰিবলৈ জনতাক আহ্বান হাগ্ৰামা মহিলাৰীৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এ আই ডি এফ এৰিলে ৰাধেশ্যাম বিশ্বাসে তৃণমূল কংগ্ৰেছৰ পৰা নিৰ্বাচন খেলিব ৰাধেশ্যাম বিশ্বাসে কৰিমগঞ্জ সমষ্টিৰ পৰা অৱতীৰ্ণ হ'ব নিৰ্বাচনত সাংসদ সুস্মিতা দেৱৰ উপস্থিতিত দলটোত যোগদান কৰে ৰাধেশ্যাম বিশ্বাসে অব্যাহত আছে কংগ্ৰেছত খহনীয়া প্ৰতিদিনে ইজনৰ পিছত সিজন কংগ্ৰেছ নেতাই যোগদান কৰিছে বিজেপিত সোমবাৰে কৰিমগঞ্জ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী স্বৰূপ দাসৰ নেতৃত্বত বিজেপিত যোগদান কৰিলে শতাধিক কংগ্ৰেছ কৰ্মীয়ে তৃতীয়বাৰলৈ ভূপেন বৰাক সমন চি আই ডিৰ বাৰ মাৰ্চত চি আই ডিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ নিৰ্দেশ এ পি চি চিৰ সভাপতিগৰাকীক চি আই ডিৰ কাৰ্যালয়ত হাজিৰ নহ'লে গ্ৰেপ্তাৰ হ'ব পাৰে ভূপেন বৰা চি আই ডিৰ সমনৰ দিনটোতে আছে দিল্লীত চি ই চিৰ বৈঠক সেই বৈঠকত উপস্থিত থাকিব লাগিব ভূপেন বৰা তৃতীয়বাৰলৈ গ্ৰেপ্তাৰ হ'ল বিতৰ্কিত অভিমন্যু দাস সোমবাৰে পুনৰ অভিমন্যু গ্ৰেপ্তাৰ কৰে চান্দমাৰী আৰক্ষীয়ে ইন্দ্ৰাণী তহবিলদাৰ আত্মহত্যা গোচৰত গ্ৰেপ্তাৰ কৰা হয় অভিমন্যুক চান্দমাৰী থানাত অভিমন্যুৰ বিৰুদ্ধে ৰুজু দুটা গোচৰ গুৱাহাটী মহানগৰীত আৰক্ষীয়ে ঘুচিয়াই নাক ভাঙিলে এজন ব্যৱসায়ীৰ আনকি ব্যৱসায়ীজনক হত্যা আৰু ভাবুকি চান্দমাৰী যান বাহন শাখাৰ কনিষ্টবল নাগেশ্বৰ চৌধুৰীৰ ৰাকেশ শৰ্মা নামৰ ব্যৱসায়ীজনৰ গেৰেজ বেদখলৰ চেষ্টা চলোৱাৰ অভিযোগ ঘটনা সন্দৰ্ভত ভৰলুৱা আৰক্ষী থানাত এজাহাৰ দাখিল মানকাছৰৰ বেঙেৰ ফিটাত বিদ্যুৎস্পৃষ্ট হৈ এজন বৃদ্ধৰ মৃত্যু বৈদ্যুতিক মটৰৰে শালি ধানৰ খেতিত পানী দিবলৈ গৈ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় বৃদ্ধজনৰ মৃত লোকজন মানকাছৰৰ বেঙেৰভিটা গাঁৱৰ হাছেম আলী বুলি জানিব পৰা হৈছে উত্তৰ গুৱাহাটীৰ দুই স্থানত দুজন অচিনাক্ত লোকৰ মৃতদেহ উদ্ধাৰ কলবাৰী পথৰ দাঁতিত 40 ঊৰ্ধৰ উৱলি যোৱা এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ অচিনাক্ত মৃতদেহটো ভিক্ষাৰী বুলি আৰক্ষীয়ে অনুমান কৰিছে লগতে জি এন আৰ চিৰ সমীপতো এজন 40 বছৰীয়া পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰিছে আৰক্ষীয়ে
গুলগঞ্জৰ আগমনিত পৰিয়ালৰ পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি পত্নীক ডেগাৰেৰে হানি খুচি হত্যাৰ চেষ্টা কৰি স্বামীৰ আত্মহত্যা কৃষ্ণ মণ্ডল নামৰ ব্যক্তিজনে পত্নীক ডেগাৰেৰে আক্ৰমণ কৰি আত্মহত্যা কৰে গুৰুতৰভাৱে আহত মহিলাগৰাকীক অতি সংকটজনক অৱস্থাত ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি নুমলীগড় চাহবাগিচাৰ চৌবিশ নম্বৰ ছেকশ্যনৰ মাজত অচিনাক্ত মৃতদেহ উদ্ধাৰ নীলা ৰঙৰ জিন্স পেণ্ট পৰিহিত মৃতদেহটো এজন পুৰুষৰ বাগিচাখনত ঘাঁহ কাটিবলৈ অহা লোকে প্ৰত্যক্ষ কৰে অচিনাক্ত মৃতদেহ ব্যক্তিজনক কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই দিয়াৰ সন্দেহ তেজপুৰৰ গোটলুঙত জঘন্য ঘটনা এটি আঠ বছৰীয়া কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাই ৰঙাঘৰৰ আলহী প্ৰীতম দেৱনাথ নামৰ এটা লম্পট উল্লেখযোগ্য যে প্ৰীতম দেৱনাথ নামৰ লম্পটটোৰ প্ৰতিবেশী আছিল কণমানি কিশোৰীগৰাকী খেলিবলৈ যোৱা কিশোৰীগৰাকীক চকলেট দিয়াৰ প্ৰলোভন দি ধৰ্ষণৰ অপচেষ্টা চলাইছিল লম্পটটোৱে মাহিমাকৰ অকথ্য নিৰ্যাতন সহিব নোৱাৰি ঘৰৰ পৰা পলায়ন কৰা এগৰাকী কিশোৰীক যোৰহাটৰ নিমাতীত উদ্ধাৰ যোৰহাটৰ লাহদৈগড় অঞ্চলৰ কিশোৰীগৰাকী লখিমপুৰৰ জেঠায়েকৰ ঘৰলৈ বুলি ওলাই আহিছিল অকলশৰীয়া কিশোৰীগৰাকীক স্থানীয় ৰাইজে গতাই দিয়ে আৰক্ষীক মঙলদৈ নিকটৱৰ্তী গেৰিমাৰীৰ হৰগৌৰী আশ্ৰমত চুৰিকাণ্ড নিশা চোৰে গৌৰী আশ্ৰমৰ পৰা লুটি নিলে সোণৰূপৰ অলংকাৰ ছাউণ্ড ছিষ্টেম ইনভাৰ্টাৰৰ লগতে লক্ষাধিক টকাৰ সা সম্পত্তি লগতে চোৰে হৰগৌৰী আশ্ৰমৰ চি চি কেমেৰা ভাঙি পেলাই থৈ যায় আশ্ৰমখনৰ পুখুৰীত সুদখোৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বিপৰীতে মধ্যস্থতাকাৰীৰ ভূমিকাত মৰিয়নি আৰক্ষী সুদ আদায় দি সৰ্বস্বান্ত হোৱা বিপুল কোঁৱৰ নামৰ লোকজনে সুদখোৰ বিনয় বাৰ্মাৰ বিৰুদ্ধে মৰিয়নি থানাত এজাহাৰ দাখিল কৰা সত্ত্বেও আৰক্ষী ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ নগাঁৱৰ স্বাধীনতা সংগ্ৰামী হলধৰ ভূঞাৰ ছয় সন্তানৰ মৃত দেখুৱাই বিশাল সম্পত্তি লুণ্ঠন প্ৰশাসনৰ সহযোগত হোৱা ভয়ংকৰ জালিয়াতিৰ বিৰুদ্ধে সৰব ভুক্তভোগী পৰিয়াল মৰিগাঁৱত থকা ঊনপঞ্চাছ বিঘা মাটি পৰিয়ালটোক অৱগত নকৰাকৈ গোপনে বিক্ৰী নগাঁও পৌৰসভাৰ ন নম্বৰ ৱাৰ্ডৰ কমিশ্যনাৰ অৰূপ বৰদলৈৰ বিৰুদ্ধে এই জালিয়াতিৰ অভিযোগ মহানগৰীৰ বৰাগাঁৱত উন্মুক্ত নলাত পৰি এজন লোকৰ মৃত্যু বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় এক্সেল কেয়াৰ হাস্পতালৰ সমীপত সংঘটিত হৈছে এই ঘটনা দীৰ্ঘদিনে ফ্লাইঅভাৰৰ কাষৰ নলাসমূহ উন্মুক্ত হৈ আছিল স্থানীয় ৰাইজে বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ মহানগৰীত ড্ৰাগছ বিৰোধী অভিযান বিৰুবাৰীৰ পৰা হেৰইনসহ এজনক আটক আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীটো বাবুল আলী ধৃতটোৰ পৰা এশ পঁচাশী গ্ৰাম হেৰইন চাৰিটা মোবাইল আৰু নগদ ধন জব্দ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অহাৰ দিন সলনি চৈধ্য মাৰ্চৰ পৰিৱৰ্তে পোন্ধৰ মাৰ্চত হোজাই লৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ হোজাইত জনতাক সম্বোধন কৰি এখন জনসভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উন্নয়নৰ বিকাশ যাত্ৰা লৈ সোমবাৰে কলিয়াবৰত উপস্থিত হয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কলিয়াবৰৰ আৰিমৰাত আদৰ্শ ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন লগতে অসমমালা পথৰ ভূমিপূজনো কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ প্ৰশংসাত পঞ্চমুখ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডিব্ৰুগড়ত অজাপ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ দৰে প্ৰাৰ্থী কোনো ফেক্টৰ নহয় বুলি মন্তব্য মন্ত্ৰী পাটোৱাৰী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি নিৰ্বাচনী প্ৰচাৰ তুংগত উত্তৰ গুৱাহাটী মণ্ডল বিজেপিৰ দ্বাৰা কলা পৰিষদ ভৱনত আয়োজিত চিনাকী কাৰ্যকৰ্তা সন্মিলনত বিজেপি প্ৰাৰ্থীগৰাকীয়ে চলাই নিৰ্বাচনী প্ৰচাৰ সোণাৰী পৌৰসভা এলেকাত সাতত্ৰিশটা উন্নয়নমূলক প্ৰকল্পৰ শুভ উদ্বোধন আৰু শিলান্যাস কৰে সাংসদ তপন কুমাৰ গগৈয়ে চৰাইদেউৰ সোণাৰী ৰাজহুৱা খেলপথাৰৰ সমীপত অনুষ্ঠিত এই কাৰ্যসূচীত সমষ্টিটোৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে তামোলপুৰৰ কুম্ভিজাৰত বিজেপিৰ যোগদান সমাৰোহ বিজেপিৰ জনকল্যাণমূলক কাম কাজৰ প্ৰতি আকৃষ্ট হৈ স্বতঃস্ফূৰ্তভাৱে ওলাই আহি গাঁওখনৰ অধিকাংশ লোকে পৰিধান কৰিলে গেৰুৱা বহন নতুনকৈ দলত যোগদান কৰা গাঁওখনৰ অধিকাংশ লোকক দলৰ মজিয়াৰ উষ্ম আদৰণি বি টি আৰৰ কাৰ্যকৰী কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাসৰ লগতে দলীয় কৰ্মকৰ্তাসকল হাজোৰ কোঁৱৰপুৰত বিজেপিৰ নীতি আদৰ্শত আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে শ শ সংখ্যালঘু লোকে সদ্য বিজেপি নেতা প্ৰকাশ দাসৰ উপস্থিতিত বিজেপিত যোগদান কৰে কোঁৱৰপুৰৰ তিনি শতাধিক সংখ্যালঘু পুৰুষ মহিলাই শিৱসাগৰত টাই আহোম যুৱ পৰিষদৰ উত্তাল প্ৰতিবাদ টাই আহোম জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ টাইপাৰ উদ্যোগত শতাধিক পুৰুষ মহিলাই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ধেমাজিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ বিতৰ্কিত বিধেয়কখন প্ৰত্যাহাৰ নকৰিলে কংগ্ৰেছে আন্দোলন অধিক তীব্ৰতৰ কৰাৰ সকিয়নি বিজেপি চৰকাৰক
বিশ্বনাথৰ কংগ্ৰেছৰ কাৰ্যালয়ৰ সন্মুখত বিৰোধী ঐক্য মঞ্চৰ বৈঠকত অৱস্থান ধৰ্মঘট নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে বিৰোধী ঐক্য মঞ্চৰ তামুলপুৰত বাক্সা জিলা কংগ্ৰেছ কমিটীয়ে ভাৰতীয় ষ্টেট বেংক তামুলপুৰ শাখাৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে ভাৰতীয় ষ্টেট বেংকে নিৰ্বাচনী বণ্ড আঁচনিৰ ধন ৰাজহুৱা তথ্য দাখিল কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীসকলে সচলত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত প্ৰাপ্য মজুৰি বিচাৰি সচলত ধৰ্ণাস্থলীৰ পৰা সমদল কৰি দিশপুৰত জনতা ভৱন চল কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে ডিফুট কাৰ্বি আংলঙৰ আঞ্চলিক দল এ এছ ডি চি কাৰ্বি ছাত্ৰ সন্থা কে এছ এ আৰু মহিলা সংগঠন কে এন চি এৰ সৈতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যৰ গুৰুত্বপূৰ্ণ বৈঠক ৰাজ্যৰ তিনি পাৰ্বত্য জিলাক সাঙুৰি সংবিধানৰ 244 ক অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত ৰাজ্য গঠন কৰাক লৈ এই বৈঠক শিৱসাগৰৰ এক নম্বৰ টাউন প্ৰাথমিক বিদ্যালয়ৰ প্ৰ পত্ৰ সংগ্ৰহৰ বাবে অভিভাৱকসকলৰ মাজত এটা উপৰা ক শ্ৰেণীত নামভৰ্তিৰ বাবে অভিভাৱকসকলে শনিবাৰৰ পৰা বিদ্যালয়খনৰ প্ৰৱেশ দ্বাৰত শাৰী পাতে ক শ্ৰেণীৰ 70খন আসনত নামভৰ্তিৰ বাবে সোমবাৰে পুৱা 9:30 বজাৰ পৰা প্ৰদান কৰা হয় প্ৰ পত্ৰ হোজাইত দিন দুপৰতে বনৰীয়া হাতীৰ মুক্ত বিচৰণ থেপলাগুৰি অঞ্চলত বিচৰণ বন্যহস্তীৰ থেপলাগুৰি জনজাতি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ কথম্পি প্ৰাণ ৰক্ষা বিদ্যালয় এৰি পলায়ন শিক্ষক শিক্ষাৰ্থীৰ হাতীৰ বিচৰণক লৈ আতংকিত অঞ্চলটোৰ লোকসকল তিনিচুকীয়াৰ লাংকাছি গাঁও পঞ্চায়তৰ অন্তৰ্গত 5খন গাঁৱত 5টা বাছ আস্থান ৰাইজৰ বাবে মুকলি লাংকাছি ধুলিজান ৰাজগড় আলী 15 নম্বৰ শিমলুগুৰি চুক আৰু বজালনীত সাধাৰণ ৰাইজৰ বাবে বাছ আস্থান মুকলি কৰে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে অতি লেহেমীয়া গতিত চলিছে শিৱসাগৰৰ শিমলুগুৰি সংযোগী বি জি ৰোডটোৰ নিৰ্মাণৰ কাম যাৰ বাবে শিৱসাগৰ সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ বৈঠকত স্থানীয় ৰাইজে ঠিকাদাৰৰ বিৰুদ্ধে সোমবাৰে লক্ষ্মীনগৰত পথ অৱৰোধ কৰি সাব্যস্ত কৰে প্ৰতিবাদ চেন্নাইৰ অফিচাৰ্ছ ট্ৰেইনিং একাডেমীত শ্ৰেষ্ঠত্ব অৰ্জন অসম কন্যা মিনাৰ্ভা জয়শ্ৰীৰ 11 মহীয়া প্ৰশিক্ষণৰ অন্তত মিনাৰ্ভাই লেফটেনেণ্ট হিচাপে লাভ কৰিছে নিযুক্তি ভাৰতীয় সেনাৰ আৰ্টিলাৰী ৰেজিমেণ্টত সৰ্বভাৰতীয় পৰ্যায়ত প্ৰথম স্থান লাভ কৰি প্ৰশিক্ষণৰ সুবিধা পোৱা মিনাৰ্ভাই অক্ষুণ্ণ ৰাখিলে ধাৰাবাহিকতাৰ জয়যাত্ৰা চামগুৰিৰ বাজিয়াগাঁও ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত একেলগে দেখিবলৈ পোৱা হ'ল গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইনক আগন্তুক লোকসভা নিৰ্বাচনত অহংকাৰী বিজেপি নিষেধ হ'ব বুলি মন্তব্য গৌৰৱ গগৈ আনহাতে এতিয়া আদৰ্শবান কংগ্ৰেছ আৰু সুবিধাবাদী কংগ্ৰেছৰ মাজতহে যুঁজ চলিছে বুলি মন্তব্য গৌৰৱ গগৈ গোসাইগাঁৱৰ টেগনাৰ ভিতাত টি এম চিৰ মহিলা অভিৱৰ্তন আন্তৰ্জাতিক মহিলা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় টি এম চিৰ মহিলা অভিৱৰ্তন আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে দলীয় কৰ্মকৰ্তাসকলক লৈ অনুষ্ঠিত কৰা হয় কৰ্মশালা বিজেপি চৰকাৰে মহিলাসকলৰ আঁচনিৰ জৰিয়তে নাচনী বনোৱাৰ অভিযোগ ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বালাগাঁৱত পথ দুৰ্ঘটনা পৃথকে পৃথকে এঘণ্টাৰ ভিতৰত পথটো দুটাকৈ পথ দুৰ্ঘটনা দুটাকৈ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এগৰাকী মহিলা আৰু এজন ই ৰিক্সা চালক দুৰ্ঘটনা সংঘটিত কৰি আইটেন বাহনসহ নলবাৰী অভিমুখে পলায়ন চালকৰ আহত দুয়োকে ৰঙিয়া চিভিলত ভৰ্তি তামুলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দগাঁতত পৰিল বাইক দুৰ্ঘটনাত থিতাতে নিহত ভাস্কৰ দৈমাৰী নামৰ এজন গুৰুতৰভাৱে আহত হীৰকজ্যোতি শৰণীয়া নামৰ আন এজন আহত হীৰকজ্যোতিক অতি সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ বিশিষ্ট সংগীত শিল্পী নন্দ বেনাৰ্জীৰ দেহাৱসান গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পতালত শেষ নিশ্বাস ত্যাগ বিশিষ্ট সংগীত শিল্পীগৰাকীৰ বিগত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল শিল্পীগৰাকী চিকিৎসাধীন অৱস্থাতে সোমবাৰে পুৱা 4:50 বজাত শেষ নিশ্বাস ত্যাগ পৰিচালক নন্দ বেনাৰ্জী মাজুলীৰ এগৰাকী কণমানি ছাত্ৰী ৰঞ্জন পামেগাম কৰ্কট ৰোগত আক্ৰান্ত হোৱাত দিক বিদিক হেৰুৱাইছে পৰিয়ালে শৰীৰত জটিল ৰোগ কৰ্কট ৰোগ লৈ পৰীক্ষাত বহিল 5ম শ্ৰেণীৰ ৰঞ্জন ছাত্ৰীগৰাকীক চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীক সহায়ৰ আহ্বান জনালে দুৰ্ভগীয়া পৰিয়াল বোকাজানত বিধ্বংসী অগ্নিকাণ্ড খাৰিয়া বস্তিৰ সঞ্জীৱ কুলৰ বাসগৃহত সংঘটিত এই অগ্নিকাণ্ড অগ্নিকাণ্ডত সঞ্জীৱ কুলৰ এটা দোকান ঘৰৰ লগতে দুটাকৈ কোঠা সম্পূৰ্ণৰূপে জাহ যায় বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ জাগিৰোডস্থিত নগাঁও কাগজকলৰ চৌহদত থকা কেন্দ্ৰীয় বিদ্যালয়ত এতিয়া অচলাৱস্থা মৰিগাঁও জিলাৰ একমাত্ৰ কেন্দ্ৰীয় বিদ্যালয়খনত বিগত 3টা বছৰে বন্ধ হৈ আছে নতুন নাম ভৰ্তি প্ৰক্ৰিয়া অন্ধকাৰৰ দিশে গতি কৰিছে শ শ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত যাক লৈ চিন্তিত ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকল
পাঠশালার হরিমন্দির প্রাঙ্গণত সাত দিনিয়াকৈ অনুষ্ঠিত হয়েছে অষ্টম উদয়ন গ্রন্থমেলা। জ্যেষ্ঠ কেবিনেট মন্ত্রী রঞ্জিত কুমার দাসে উদ্বোধন করে উদয়ন গ্রন্থমেলা। রাজ্যের বহু সংখ্যক গ্রন্থ বিপণীর অংশগ্রহণ এই মেলাত। সুদূর অস্ট্রেলিয়ার খোজ কাঢ়ি অসম পালেহি সেবেস্টিয়ান হাও। নগাঁও জেলার পুরনি গুদামেরে খোজ কাঢ়ি তিনিচুকীয়ালৈ যাত্রা করেছে বিদেশী পর্যটকগাকে। কেবল মাত্র দুভরির সাহসতে খোজ কাঢ়িয়েই সাত সাগর তেরো নদী পার হয়ে পুরনি গুদামত উপস্থিত হয় সেবেস্টিয়ান। অসম গ্যাছ কোম্পানিয়ে কাজিরঙাত স্থাপন করিলে গোলাঘাট জেলার প্রথমটো সিএনজি স্টেশন। সিএনজি ইন্ধনে প্রদূষণমুক্ত করব পর্যটন ক্ষেত্র কাজিরঙাক। ভারত পেট্রোলিয়াম কর্পোরেশন লিমিটেডর সহযোগত এনইএস কাজিরঙা ডিপোট সিএনজি স্টেশনটো মুক্তি করা হয়। শোণিতপুরের ঐতিহাসিক শ্রী শ্রী গুপ্তেশ্বর দেবালয়ত পাঁচদিনিয়াক আয়োজন করা শিবরাত্রির মেলাত এইবার লাগিল অথন্তর। কুয়ারেপা দুভাগ নিশা দুভাগ নিশালে চলা মেলাত মারপিটর ঘটনার চুরিকান্ডলকে সকল ঘটিল। শৃঙ্খলাবিহীনভাবে মেলাখন চলার অভিযোগ সচেতন মহলর। নলবারীর 190 সংখ্যক ঐতিহ্যমণ্ডিত মাখিবাহা সভা মহোৎসব আরম্ভ। সোমবার নদিনিয়াক আরম্ভ হয়েছে এই মহোৎসব। মাখিবাহা সভা খলাত অনুষ্ঠিত এই মহোৎসব উদ্বোধন করে স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্রী রঞ্জিত কুমার দাসে। প্রথম অসমীয়া বিমান পাইলট ধীরা চলিহা হাজরিকালয় বীরাঙ্গনা মূলা গাভরু বঁটা। 29-30 এপ্রিলত সোণারীত বীরাঙ্গনা মূলা গাভরু স্মৃতি দিবসত প্রদান করা হব এই বঁটা। টাই আহোম যুব পরিষদ চৰাইদেউ জেলা সমিতিয়ে প্রদান করব এই বঁটা। মানকাসরর বাঘাপাড়ার পুথিমারীত ফ্রেঞ্চ মিউজিক্যাল নাইট সাংস্কৃতিক অনুষ্ঠানত জুবিন গার্গর সংগীতানুষ্ঠান। দেওবারে নিশা অনুষ্ঠিত জুবিনর এই সংগীতানুষ্ঠান উপভোগ করলে সহস্রাধিক দর্শকে। বরহুলার কাবাডি ইউথ ক্লাবর প্রশংসনীয় পদক্ষেপ। গ্রাম্য অঞ্চলের প্রতিভা বিকাশের বাবে ভিতরুয়া অঞ্চলের যুবক তথা যুবতী সকলক রাষ্ট্রীয় ক্রীড়ার প্রতি আগ্রহী করবলৈ বরহুলা মহাবিদ্যালয়ের প্রাঙ্গণত অনুষ্ঠিত করে কাবাডি প্রতিযোগিতা। কংগ্রেসের প্রার্থী তালিকা এতিয়ালৈকে প্রকাশ হওয়া নাই যদিও ধুবুরী সমষ্টিত চর্চাত আছে রকিবুল হুসেনের নাম। রকিবুল হুসেনে নগাঁওর টিকট বিচারিছিল যদিও ধুবুরীত টিকট দিয়ার সম্ভাবনা অধিক আর ইতিমধ্যে ধুবুরীত নির্বাচনী তৎপরতা আরম্ভ করেছে রকিবুল হুসেনে। আজিও ঘোষণা নহল বিপিএফর এতিয়াও ঘোষণা হওয়া নাই বিপিএফর প্রার্থী তালিকা। উদালগুড়িত অনুষ্ঠিত এক বিশাল গণসমাবেশত প্রার্থীর নাম ঘোষণা করার কথা আছিল। কোকরাঝার আর দরং উদালগুড়ি সমষ্টিত প্রার্থী দিব বিপিএফে। দরং উদালগুড়ি সমষ্টিত বিধায়ক দুর্গা দাস বড়োক প্রার্থিত্ব দিয়ার সম্ভাবনা। বিজেপি আর ইউপিপিএল দলে গঠন করেছে কোঅর্ডিনেশন কমিটি। বিজনী আর সিডলি সমষ্টি দুটার বাবে গঠন করা হয়েছে দুখন কোঅর্ডিনেশন কমিটি। এই কমিটির সভাপতি হিসাবে দুইটা সমষ্টির বিধায়কক রখা হয়েছে। মানকাসরত ফটকা ফুটায় অগপ সমর্থকর আনন্দ উল্লাস। ধুবুরীত অগপ মিত্রজোঁটর প্রার্থী জাভেদ ইসলামর নাম ঘোষণার পাছতে আনন্দ উল্লাস সমর্থকর। মানকাসরত জাভেদ ইসলামর ঘরতো সমর্থকসকলে আনন্দ উল্লাস করে। বরপেটা সমষ্টিত ফণীভূষণ চৌধুরীক প্রার্থিত্ব প্রদানের পিছত বঙাইগাঁও অগপ কার্যালয়ত নিমাও মাও পরিবেশ। বঙাইগাঁও জেলা অগপর কার্যালয়ত উলমি আছে তলা। অগপর কার্যালয়ত নাই কোনো আনন্দ স্ফূর্তি। উন্নয়নের বতরালয় সোমবারে নগাঁও আর গোলাঘাটত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দুইখান জেলাত প্রায় 1215 কোটি টাকা নতুন প্রকল্পর উদ্বোধন করে কেইবাটাও প্রকল্পর শিলান্যাস করে মুখ্যমন্ত্রীগুলো। গোলাঘাটত মুখ্যমন্ত্রী আরম্ভ করে 732 কোটি টাকার প্রকল্প। গোলাঘাটের মেরা পানিলে পথর উন্নয়ন আর উন্নীতকরণ করার পুলিবর সন্দিক গাঁও বুড়া লিপচন পথ উন্নয়নের আর উন্নীতকরণের কামর আরম্ভণি করা হব। কুঁয়ী টোলর জখলা বন্ধালয় পথর উন্নীতকরণের ভূমি পূজন করে মুখ্যমন্ত্রী ডক্টর শর্মায়। নগাঁর সিভিল হাসপাতালের ওসর নির্মাণ হব উড়ান সেতু। সোমবারে নগাঁত অনুষ্ঠিত এখন জনসভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করলে এই কথা। শীঘ্রেই নগাঁওত আরম্ভ হব উড়ন সেতুর কাম। জাগিরোডর কাগজকলর ভূমিত স্থাপন হবলগিয়া সেমি কন্ডাক্টরক লৈ কেবিনেটর গুরুত্বপূর্ণ সিদ্ধান্ত। 13 মার্চত শুভারম্ভণি হব সেমি কন্ডাক্টরের প্রকল্পর কাম। প্রধানমন্ত্রী মোদিয়ে ভার্চুয়ালি শিলান্যাস করব সেমি কন্ডাক্টর প্রকল্পর কাম। প্রার্থিত্ব লাভের পাছত প্রথমবারলৈ ডিব্রুগড়ত উপস্থিত হয় কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল। কেন্দ্রীয় মন্ত্রীগুলির উপস্থিতিত দলীয় কর্মীর মাজত ব্যাপক উৎসাহ। ডিব্রুগড় বিমানবন্দরের সোণোৱালক উষ্ম আদরণি জানায় দলীয় কর্মকর্তায়। ভারতীয় স্টেট ব্যাংকের আর্জি খারিজ করলে উচ্চতম ন্যায়ালয়ে। নির্বাচন আয়োগক তথ্য যোগান ধরার সময়সীমা বৃদ্ধি করার বাবে আবেদন জানাইছিল উচ্চতম ন্যায়ালয়ে। কিন্তু সোমবারে সর্বোচ্চ ন্যায়ালয়ে SBI এই আবেদন খারিজ করে। 12 মার্চের ভিতর সকল তথ্য যোগান ধরব লাগবে নির্বাচন আয়োগক। 15 মার্চত নির্বাচন আয়োগে ইলেক্টোরেল বন্ড সম্পর্কীয় সকল তথ্য প্রকাশ করবলৈ উচ্চতম ন্যায়ালয়ে নির্দেশ দিছে।
মঙ্গলবাৰে দুপৰীয়া 12 বজাৰ ভিতৰত তথ্য যোগান ধৰিব নোৱাৰিলে এয়া এছবিআইৰ বিৰুদ্ধে আদালত অৱমাননা বুলি গণ্য কৰা হ'ব বুলিও আদালতে সকিয়নি দিয়ে। লস এঞ্জেলছৰ ডলবি থিয়েটাৰৰ মঞ্চত জিলিকি উঠিল ক্ৰিষ্টোফাৰ নোলানৰ অপেনহাইমাৰ। দেওবাৰী নিশা ঘোষণা কৰা হ'ল 96 সংখ্যক একাডেমি এৱাৰ্ডছ। বিশ্ববিখ্যাত পদাৰ্থ বিজ্ঞানী অপেনহাইমাৰৰ বায়োপিকখনে লাভ কৰিলে 7টাকৈ অস্কাৰ। বিশ্ববিখ্যাত পদাৰ্থ বিজ্ঞানী অপেনহাইমাৰৰ বায়োপিকখনে শ্ৰেষ্ঠ ছবি, শ্ৰেষ্ঠ পৰিচালক, শ্ৰেষ্ঠ অভিনেতা, শ্ৰেষ্ঠ সহ অভিনেতাৰ লগতে ফিল্ম এডিটিং আৰু চিনেমেটোগ্ৰাফিটো আজৰি আনিলে শ্ৰেষ্ঠত্ব। অপেনহাইমাৰৰ চৰিত্ৰত অভিনয় কৰা কিলিয়ান মাৰ্ফিয়ে লাভ কৰিলে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান। অপেনহাইমাৰৰ বায়োপিকখনে ক্ৰিষ্টোফাৰ নোলানে লাভ কৰিলে শ্ৰেষ্ঠ পৰিচালকৰ সন্মান। অস্কাৰ লাভ কৰি অভিনেতা কিলিয়ান মৰ্ফিয়ে তেওঁৰ অস্কাৰ বিশ্বৰ সকলো শান্তিৰক্ষকৰ প্ৰতি উৎসৰ্গা কৰে। আনহাতে ৰবাৰ্ট ড্ৰাউনী জুনিয়ৰে লাভ কৰিলে শ্ৰেষ্ঠ সহ অভিনেতাৰ সন্মান। অপেনহাইমাৰ ছবিখনত আমেৰিকাৰ প্ৰাক্তন বাণিজ্য সচিব লেভি ষ্ট্ৰছৰ চৰিত্ৰত অভিনয় কৰিছিল ৰবাৰ্ট ড্ৰাউনী জুনিয়ৰে। 96 সংখ্যক একাডেমি এৱাৰ্ডছত শ্ৰেষ্ঠ অভিনেত্ৰীৰ অস্কাৰ লাভ কৰিলে এমা ষ্টোনে। পোৰ থিংছ নামৰ ছবিখনত অভিনয় কৰাৰ বাবে এমা ষ্টোনে লাভ কৰিলে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান। এইগৰাকী অভিনেত্ৰীয়ে লালা লেণ্ড ছবিত কৰা অভিনয়ৰ বাবে 2017 চনতো লাভ কৰিছিল শ্ৰেষ্ঠ অভিনেত্ৰীৰ অস্কাৰ এৱাৰ্ডছ। অস্কাৰৰ মঞ্চত ভাৰতীয় চলচ্চিত্ৰ জগতৰ প্ৰয়াত কলা নিৰ্দেশক নীতিন দেশাইক শ্ৰদ্ধাঞ্জলি। দ্য একাডেমি অৱ মোশ্যন পিকচাৰ্ছ আৰ্টছ এণ্ড ছায়েন্সে 96 সংখ্যক অস্কাৰ বঁটা প্ৰদান অনুষ্ঠানৰ মাজতে শ্ৰদ্ধাঞ্জলি জনালে কলা নিৰ্দেশক আৰু প্ৰডাকশ্যন ডিজাইনাৰগৰাকীক। নীতিন দেশাই যোৱা বৰ্ষৰ 2 আগষ্টত মৃত্যুমুখত পৰিছে। ইজৰাইলৰ তেল আভিভ চহৰত অপহৃতক মুক্তিৰ দাবীৰে প্ৰতিবাদ। অপহৃত 134গৰাকী পৰিয়ালৰ লোক উপস্থিত থাকি সাব্যস্ত কৰিলে প্ৰতিবাদ। হামাছে ইজৰাইলৰ পৰা অপহৰণ কৰি নিয়াৰ 150 দিনৰ পাছত তেল আভিভত দেখিবলৈ পোৱা হ'ল এই প্ৰতিবাদী কাৰ্যসূচী। তেল আভিভ চহৰৰ প্ৰতিবাদী কাৰ্যসূচীত ভুক্তভোগীসকলে ক্ষোভেৰে প্ৰকাশ কৰিলে চৰকাৰে দেশৰ নাগৰিকক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে। আলোচনাৰ মাধ্যমেৰে হওক বা আন কিবা মাধ্যমেৰে হওক, ৰমজানৰ পূৰ্বে সকলো অপহৃতক উভতাই আনিবলৈ আহ্বান চৰকাৰক। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।